হিউম্যান ৰাইট হিউম্যান ট্ৰাফিকিং কেছত আপোনালোকে দেখা পালে দুজনী ছোৱালী সিহঁতি দিল্লীলৈ কাম কৰিবলৈ যাব ওলাওঁতে পল্টন বজাৰত এটা টি ষ্টলত থকা চিকান্দাৰ আলী আৰু তেওঁৰ লগৰ ইদ্ৰিছে মিলি নিজৰ ৱাইফৰ লগত মিলি তেওঁলোকে দুজনী ছোৱালীকে গৈ বিহাৰৰ পূৰ্ণিয়া ডিষ্ট্ৰিক্টৰ প্ৰষ্টিটিউশ্যন ব্ৰথেলত গৈ তেওঁলোকে তেওঁ বিক্ৰী কৰি থৈ আহিছিল। তেনেতে ইন দ্য মিন টাইম আমাৰ খবৰ আহিছিলে দুগৰাকী মাইনৰ ছোৱালী ঘৰৰ পৰা যে দুজনী ছোৱালী মিছিং হৈ আছে, মিছিং এণ্ট্ৰি আমাৰ পুলিচ ষ্টেচনত আছিলে। তেতিয়া আমি একৰ্ডিংলি আমি ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰি আমি গম পালোঁ যে সিহঁতৰে এজন গেঙৰ মানুহে ভিক্টিমৰ ভায়েকক ফোন কৰি কয় যে তাইক ৰিলিজ কৰিবলৈ 30,000 টকাৰ ডিমাণ্ড দিয়ে। তেনেকৈ আমি ট্ৰেক কৰি গম পালোঁ যে গোটেই গেংটো আছে বিহাৰৰ পূৰ্ণিয়া ডিষ্ট্ৰিক্টত। আৰু একৰ্ডিংলি আমাৰ পুলিচ টীম ইয়াৰ পৰা গ'ল, গৈ পূৰ্ণিয়া ডিষ্ট্ৰিক্টৰ পৰা দুগৰাকী ভিক্টিম এলং উইথ তানবীৰ আলম নামৰ যিজন মানুহে আমাৰ অসমৰ পৰা সহায় কৰা দুজনৰ মানুহৰ লগত মিলি তাইক কিনিছিলে, তেখেতক আমি এৰেষ্ট কৰি আনিলোঁ আৰু তেওঁলোক আজি আমাৰ লগত আছে এতিয়া। আৰু ইয়াতে আমি ক'ব বিচাৰোঁ যে অসমৰ যিটো আমাৰ কিং পিন ইদ্ৰিছ আলী আৰু চিকান্দাৰ আলী, ইদ্ৰিছ আলী হয় বশিষ্ঠৰ পিলিংকাটাত থাকে আৰু চিকান্দাৰ হৈছে গুৱাহাটী পল্টন বজাৰত সি টি ষ্টল দিয়ে। দুজনে মিলি তেওঁলোকৰ ৱাইফৰ লগত এটা সিহঁতৰ গেং আছে, এই গেঙত ৱেষ্ট বেংগলৰ এগৰাকী লেডিও ইনভল্ভ আছে। তেখেতসকলে মিলি এনেকৈ ইজি প্ৰে মানে ছোৱালী বিশেষকৈ মাইনৰ ছোৱালী বিচাৰি তালৈ লৈ যায়। আৰু একৰ্ডিংলি আমি গোটেই গেংটোক বাছ কৰিলোঁ, গোটেইবোৰক আমি এৰেষ্ট কৰা হ'ল আপোনালোকে দেখিছে। বাট এতিয়া ইদ্ৰিছ আলীৰ ৱাইফ যোনে এই এণ্টায়াৰ প্ৰচেছটোত হেল্প কৰিছিলে শ্বি ইজ এবছকণ্ডিং, আমি তেখেতক বিচাৰিবলৈ চেষ্টা চলাই আছোঁ। আমি ইয়াতে খুব ডিপ ইনভেষ্টিগেশ্যন এটা আমি চলাই আছোঁ, তেনেকৈ এতিয়ালৈকে আমাৰ একো নাই যোৱা যিহেতু আমি পুলিচ কাষ্টডিত তেওঁলোকক লৈছোঁ আৰু আমি নতুন তথ্য হয়তো পাম, পালে আমি আপোনালোকক জনাম। কিমান টকাত বিক্ৰী কৰিছিল বটলত? ইদ্ৰিছ আলী আৰু ৱাইফে তেওঁলোকক 110,000 টকাত বিক্ৰী কৰিছিলে। সেই পইচাটো লৈছিলে তানবীৰ আলম যোন আজি এতিয়া আমাৰ লগত আছে, গেংটোৰ মানে ইদ্ৰিছ আলীৰ ৱাইফ। নামটো গম পাম নেকি তেওঁ? তাইৰ নামটো আমি তথ্য যেতিয়া পাম তেতিয়া আমি জনাম। ভিক্টিমৰ ভায়েকৰ পৰা কৈছিলে যে ভিক্টিমক ৰিলিজ কৰিবলৈ 30,000 টকা দি দিছিলে। আচ্ছা, এই গেংটোৱে আগে পিছেও কিবা যিখিনি ৰেকৰ্ড কিবা ওলাই পৰিছে নেকি? আৰু আমি ইনভেষ্টিগেশ্যন চলাই আছোঁ যিহেতু দে আৰ ইন পুলিচ ৰিমাণ্ড নাও, আমি ইণ্টাৰোগেশ্যন আৰু যদি তথ্য পাওঁ আমি এইটো উলিয়াবলৈ চেষ্টা কৰিম। 3 ডেইজ ইচ ৰিমাণ্ড আমি লৈছোঁ গোটেইকেইটা একিউজৰ কাৰণে।